হেল্ল' গাইছ, কি খবৰ? সকলোৱে ভালেই চাগে? আজি যিহেতু দিনটো যোৰহাটত মানে যোৰহাট মেডিকেল গৈছিলোঁ, সৰু সুৰা বেমাৰ কি ক'ব সেয়াকে দেখাব গৈছিলোঁ। ভিডিঅ' কৰিম বুলি যোৱা নাছিলোঁ বাৰু, তথাপিও মানে মেডিকেলখন ইমানেই চাফা, দেখাম বুলিয়ে অলপমান ভিডিঅ' কৰি লৈছিলোঁ, তাকে দেখাইছোঁ। এয়া আমাৰ যোৰহাট চক বজাৰ ওচৰত বজাৰ অলপ কৰিছিলোঁ, মানে মেডিকেলৰ পৰা অহাৰ পিছত বজাৰো কৰোঁ বুলি, সেইটো কাৰণে চক বজাৰৰ ভিতৰত সোমাই পিনে অলপ ভিডিঅ' কৰা হৈছে, বজাৰো কৰা হৈছে চক, আপোনালোকেও লগতে। আপোনালোকে কিন্তু ভিডিঅ'টো যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আকৌ দেই।